আজি নতুন পিঠা আকৌ আপোনালোকৰ ওচৰত লৈ আহিছোঁ। সেইটো হৈছে কাঠ পিঠা, চন্দন পিঠা বুলিও কয়, চেণ্টটো খুব ধুনীয়া হয় সেইকাৰণে তাৰ নাম চন্দন পিঠা বুলি কৈছে, কাঠ পিঠা বুলিও কৈছে। আহকচোন কেনেকৈনো বনাইছোঁ, একদম ঘৰতে থকা বস্তু দি মই এই পিঠাটো বনাবলৈ চেষ্টা কৰিছোঁ। আহকচোন ইয়াৰ কাৰণে কি কি লাগিব। এতিয়া লৈছোঁ চাওক জহা চাউল, জহা চাউল মই 100 গ্ৰামমান জহা চাউল লৈছোঁ, ভালকৈ ধুই লৈছোঁ। ধুই লৈ কিন্তু ভিজোৱা নাই, ধুই লৈ লগে লগে মই মিক্সি জাৰত দিছোঁ। মিক্সি জাৰত দি মই আধা ভাঙা কৰি ল'ম। চাউলখিনি চাওক আধা ভাঙা কৰি লৈছোঁ, দেখিছেনে? এই পিঠাটো বনাওঁতে এনেকুৱা আধা ভাঙা চাউলেই ল'ব লাগিব। তাৰপাছত মই 1 লিটাৰ গাখীৰ লৈছোঁ, গাখীৰ লৈ মই তাত কেশৰ দিছোঁ, কেশৰ দি মই গেছত বহাই দিছোঁ। বহাই দি ভালকৈ মই লৰাই আছোঁ যাতে তলত লাগি নাযায় আৰু একদম যাতে উতল আহে। মই উতল আহিব দিছোঁ, চাওক কেনেকৈ উতল আহিছে। সেই উতল অহাৰ পাছত মই নেক্সট ষ্টেপটো কৰিম। এতিয়া মই এই যে আধা ভাঙি লৈছোঁ চাউলখিনি, সেই চাউলখিনি মই ইয়াতে দি দিছোঁ, দি ভালকৈ লৰাই ল'ম। এতিয়া উতল আহিব দিম আৰু চাব একদম ধুনীয়াকৈ সিজি যায়। যিহেতু আধা ভাঙা হৈছে, গোটা চাউল থাকিলে যিমান সময় লাগে সিজোতে, তাৰ আধা সময় লাগিব ভাঙা ভাঙা চাউল দিওঁতে। এতিয়া চাওক ইয়াতে মই চেনি দি দিলোঁ। এতিয়া চাওক একদম পায়সৰ নিচিনা লাগিছে, হয়নে? এনেকৈ বনাই ল'ম। যিমান যাক যিমানখিনি, যোনে যিমানখিনি মিঠা খায় সিমানখিনি মিঠা দিব। এতিয়া আন্দাজমতে অকণমান মই নিমখ দিছোঁ, 2 চিকুটমান নিমখ দিছোঁ, অকণমান ঘি দিছোঁ, 1/2 চামুচমান ঘি দিছোঁ যাতে টেষ্টটো হয়, সেইকাৰণে মই ঘিখিনি দিছোঁ। ঘি নিদিলেও কোনো কথা নাই। এতিয়া মই ইয়াতে ইলাচীৰ পাউডাৰো দি দিছোঁ। একচুৱেলি যিহেতু কেশৰ দিছোঁ, কেশৰ দিলে ইলাচী পাউডাৰ নিদিলেও হয়, কিন্তু তথাপিতো মই দিছোঁ। এতিয়া চাওক এনেকৈ শুকাই পেলাব লাগিব, লৰাই লৰাই যাতে তলত লাগি নাযায় ধুনীয়াকৈ শুকাই পেলাব লাগিব। এতিয়া এটা মল লৈছোঁ, যিকোনো বাটি ল'লে হ'ব, তাতে মই ঘি সানি লৈছোঁ। ঘি সানি লৈ গৰমে গৰমে এই বস্তুখিনি পায়স বুলিয়ে ক'ব লাগিব, পায়সখিনি ইয়াতে ঢালি দিছোঁ। ঢালি দি ভালকৈ সমান কৰি ইয়াতে মই কাজু বাদাম দিছোঁ। কাজু বাদাম মাজেদি মই ফালি লৈছোঁ, ফালি লৈ ধুনীয়াকৈ বহাই দিছোঁ। এতিয়া মই ইয়াৰ ওপৰত কেশৰ দি দিছোঁ, কেশৰটো ধুনীয়াকৈ ওপৰত দি দিছোঁ। দেখাটো ধুনীয়া লাগিব, গুণটো ধুনীয়া আহিব। এতিয়া মই এইটো ফ্ৰিজত থৈ দিম, 1/2 ঘণ্টা বা 1 ঘণ্টা সময় ফ্ৰিজত থৈ দিব। থৈ দিয়াৰ পাছত চাওক এনেকুৱা ছেট হৈ যাব। এতিয়া কাজু বাদামখিনিও ঠিক তেনেকৈ ভাবতে দিব, যাতে কাটোতে কাজু বাদামবিলাক এটা এটাকৈ বৰফিত বৰফি আকাৰত কাটিলে যাতে আহি যায়। আগতে প্ৰথমতে আন্দাজ কৰি তেনেকৈ দিব লাগিব। এতিয়া চাওক কাটি লৈছোঁ, কাটি লৈ মই মাজেদি কাটি লৈছোঁ। মই 4 কোণীয়া কৰি বনাইছোঁ, আপোনালোকে বৰফি আকাৰতো দিব পাৰিব, কিন্তু দিয়াৰ আগতে, কাটাৰ আগতে কি কৰিব লাগিব, আপোনালোকে কেনেকুৱা কাটিব সেইটো চইচ কৰি ল'ব লাগিব। তেতিয়াহে তাৰ পাছত কাজু বাদাম বহাই দিব, সেই চইচমতে কাটোতে কাজু বাদাম বনাই দিব, বহাই দিব। এতিয়া চাওক মই এখন কটাৰীৰে মই উঠাই দিছোঁ এনেকৈ। যিহেতু মই ঘি দি মলটো সানি লৈছোঁ, একেবাৰে ধুনীয়াকৈ উঠি যাব, হাতেদিয়ে উঠাব পাৰিব। এতিয়া চাওক মই হাতেদিয়ে উঠাইছোঁ, দেখিছেনে মোৰ ৰেচিপিটো কি ধুনীয়া লাগিছে। যদি আপোনালোকৰ ভাল লাগিছে মোৰ ৰেচিপিটো, যদি আপোনাৰ ভাল লাগিছে শ্বেয়াৰ কৰি দিব, খুব খুব শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰি ল'ব। মোৰ চেনেলটোৰ নাম হৈছে ফৰিদাছ কিচেন ইন আছামিজ। আপোনালোকে শ্বেয়াৰ কৰিব। থেংক ইউ।